মোৰ নাম শ্ৰী পুণ্যেশ্বৰ দাস। মই এইখন গাঁৱতে 1940 চনত জন্মগ্ৰহণ কৰিছিলোঁ। এতিয়া 1940 চনৰ পৰা আজিলৈকে মোৰ 82 বছৰীয়া বয়সত যিখিনি মই অগ্ৰত অৰ্থাৎ বুঢ়াসকলৰ পৰা শুনিছিলোঁ সেই কথাখিনিকে আজি নাহৰ পুখুৰী সম্পৰ্কে কম বুলি আগবাঢ়িছোঁ। ইয়াত হয়তো বহুত ভুল ত্ৰুটি হ'ব পাৰে, সেই ভুল ত্ৰুটিখিনি যেন ক্ষমা কৰে। এতিয়া প্ৰথমতে কথা হ'ল নাহৰ পুখুৰীটো কেনেকৈ সৃষ্টি হ'ল। আহোম ৰজা সুখামফাৰ দিনত 1552 খ্ৰীষ্টাব্দত তেওঁ আহোমৰ ৰজা হয়। ৰজা হৈ তেওঁ ভালেমান কেইগৰাকী কুঁৱৰী আছিল। এই কুঁৱৰীখিনিৰ ভিতৰত দুগৰাকী কুঁৱৰী অতি অপৰূপা সৌন্দৰ্যপূৰ্ণ আছিল। সেই দুগৰাকী তেওঁ এইজন ৰজাক খোৰা ৰজা বুলি কৈছিল, কাৰণ তেওঁ চিকাৰ কৰি বৰ ভাল পাইছিল। চিকাৰ কৰিবলৈ যাওঁতে হাতীৰ পৰা পৰি তেওঁ ভৰি এটা ভাগিল, আৰু সেই ভৰি ভগাৰ কাৰণে তেওঁ খোৰা ৰজা বুলিও কোৱা হৈছিল। তেওঁ কেইবাগৰাকীও পত্নী আছিল, তাৰে ভিতৰত বৰ মিছলৌ আৰু সৰু মিছলৌ এই দুগৰাকী পত্নী অতি অপৰূপা সৌন্দৰ্যপূৰ্ণ আছিল, আৰু সেই দুগৰাকী তেওঁ অতি ভাল পাইছিল। ভাল পোৱা স্বত্তেই কিন্তু ৰজা অপুত্ৰক আছিল। অপুত্ৰক থকাৰ কাৰণে তেওঁলোকৰ বঙৰে নাহৰ বুলি এটা ডেকা ল'ৰাক আনি ৰজাৰ তুলনীয়া পুহ হিচাপে লৈছিল। তুলনীয়া পুহ হিচাপে আশীৰ্বাদ পায়, ৰজাৰ আশীৰ্বাদ পায়, সেই নাহৰ অতি হেৰি কৰ্মপটু হৈ উঠিছিল, আৰু সেই কৰ্মপটু হৈ উঠি উঠাৰ কাৰণে তেওঁ কি কৰিছিলে, নিজৰববীয়াকৈ কিছুমান কাম কৰিবলৈ হাতত লৈছিল। সেয়ে তেওঁ ব্ৰহ্মপুত্ৰৰ দক্ষিণপাৰৰ পৰা উত্তৰপাৰলৈকে আহি লখিমপুৰত পুখুৰী খন্দাইছিল আৰু আলি বন্ধাইছিল, আৰু এই নাহৰ পুখুৰীটো খন্দাইছিল বুলি আমাৰ দেউতাসকলে বা আমাৰ অগ্ৰজসকলে আমি কোৱা শুনিছিলোঁ। আৰু তাৰ ওচৰেদি এটা ৰাস্তা আছিল, সেইটোৱে হ'ল নাহৰ পুখুৰী ৰাস্তা। আৰু এই ৰাস্তাটোৰ কাণতে এজোপা বৰ ভয়ংকৰ আম গছ আছিল। সেই আম গছজোপা গোধা আম বুলিছিল, আৰু সেই গোধা আমজাত জোপাত দেওভূত থাকে বুলি কোনো মানুহে সেইটো ৰাস্তাত অহা যোৱা কৰা নাছিল। গতিকে অহা যোৱা নকৰাৰ কাৰণে অতি জয়াল হৈ পৰিছিল হাবি জংঘল। কিন্তু নাহৰ পুখুৰী আমি হোৱা শুনামতে এই নাহৰ পুখুৰীত আগতে সোণৰ নাও কাঁহী বাতি এইবোৰ আছিল বুলি কোৱা শুনিছিল। কিন্তু আমি দেখা নাই যদিও অগ্ৰত বুঢ়াসকলে আমি কোৱা শুনিছিল। তাৰপাছতে অতি উল্লেখনীয় কথা, তেওঁ অকল নাহৰ পুখুৰী খন্দাই শান্ত হোৱা নাছিল। জেঠায়ক বৰ মিছলৌ নামতো এটা পুখুৰী খন্দাইছিলে চুতীয়াগাৰীৰ ওচৰত, যিটো পুখুৰী আজিও জেঠী পুখুৰী নামে জনাজাত হৈ আছে। তাৰপিছত যেতিয়া তাত দেওভূত প্ৰেত ইত্যাদি আছে বুলি কোনো মানুহ তালৈ নাযায়, কিন্তু মাছ অপৰ্যাপ্ত মাছ পুঠি তাত আছিলে। এই পুখুৰীটোত কাৱৈ মাগুৰ শ'ল ডাঙৰ ডাঙৰ ঠেঙা এনেকুৱা মাছ পুঠি পোৱা গৈছিল। 1950 চনৰ যি ভূমিকম্প হ'ল, সেই ভূমিকম্পত কি হ'ল, ৰাস্তাটো একেবাৰে দ হৈ পৰিল আৰু কোনো মানুহে যাব পৰা তালৈ নগ'ল। কিন্তু সৌভাগ্যৰ কথা, যেতিয়া লখিমপুৰলৈ ৰেল আহিবলগীয়া হ'ল, 62 চনত চীনাৰ আক্ৰমণ হ'ল, ৰেল আনিলে, ৰেল অনাৰ লগে লগে কি হ'ল, ঠাইডোখৰৰ যথেষ্ট উন্নতি আহিল। এতিয়া ষ্টেচনৰ ওচৰত যিবোৰ আছিলে গছ গছনি, সেইবোৰ চব চফা কৰি খেতিপথাৰ আছিল, সেই খেতিপথাৰৰ ঠাইতে কি হ'ল, এতিয়া ৰেল ষ্টেচন হ'ল। এতিয়া যোগাযোগৰ ক্ষেত্ৰত আমাৰ ঠাইডোখৰ বহুত আগবাঢ়ি গ'ল। এতিয়া নাহৰ পুখুৰী চৰকাৰে আজি কিছুদিনৰ আগত খন্দাই নতুনকৈ সুন্দৰ ৰূপত সজাই ৰাখিছে। যাই কি নহওক, এই পুখুৰীটোৰ দ্বাৰা
আমাৰ ঠাইডোখৰ এটা যথেষ্ট উন্নতি হৈছে বুলি আমি ভাবিব পাৰোঁ। আৰু ওচৰতে এখন চৰলা বিল আছিল, যিখন চৰলা বিলত বিভিন্ন প্ৰজাতিৰ মাছ কাছ আছিল, বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি আছিল। সেই সময়ত এই চিকাৰীসকলে কি কৰিছিলে, আৰু বিশেষকৈ এই পাদুলীসকলে, বাগানৰ মেনেজাৰ চাহাবসকলে আহি তাত চৰাই চিকাৰ কৰি মাৰি দিছিলে।